ঐ ধনীৰাম, তই হবলৈ ইয়াতে বহি আছ। ই আজি মোক কথা সুধি সুধি মোৰ গৰম কৰি দিছে অ। অসমখন তো ভূমিকম্প প্ৰৱণ ঠাই। 1950 চনৰ দৰে ভূমিকম্প আহিলে নদী বান্ধটো ভাঙি যাব নেকি বাপু? এই বান্ধটো 1950 চনৰ ভূমিকম্পতকৈ অধিক তীব্ৰতাৰ কম্পন সহ্য কৰিব পৰাকৈ ডিজাইন কৰা হৈছে। গতিকে ভূমিকম্পত বান্ধটো ভাগি যোৱাৰ কোনো সম্ভাৱনাই নাই। সোণালী সোৱণশিৰি, সোণালী সোৱণশিৰি, সোণালী সোৱণশিৰি।